নমস্কার। হেল্লো ডক্টর অনুষ্ঠানলৈ আপোনালোক সকলোকে আদৰণি জনাইছো। আশা কৰিছো আপোনালোক সকলে ভালে কুশলে আছে। বৰ্তমান সময়ত সমগ্র ভাৰতৰ লগতে অসমতো যে দ্ৰুতগতিত কোভিড 19 পজিটিভ ৰোগীৰ সংখ্যা বাঢ়িছে আমি বুজিব পাৰো। আপোনালোক যথেষ্টখিনি চিন্তিত হৈ পৰিছে, শংকিত হৈ পৰিছে। কিন্তু আপোনালোকক অনুৰোধ জনাইছো যে আপোনালোক শংকিত নহব, আপোনালোক সাৱধান হওক, সজাগ হওক। আজি আমি কোভিড 19 সম্পৰ্কে যিমানখিনি পাৰো আমি কথা পাতিবলৈ চেষ্টা কৰিম, আৰু লগতে আমি কথা পাতিম এইটো সময়ত কোভিড 19ৰ লগতে আৰু হ'ব পৰা ৰোগৰ বিষয়ে। অনুষ্ঠান আৰম্ভ কৰাৰ আগতে আমাৰ এই কোভিড 19ৰ বিৰুদ্ধে যিখন যুদ্ধ, এই যুদ্ধত যিসকলে সন্মুখৰ পৰা দিন ৰাতি একাকাৰ কৰি যুঁজি আছে, আমাৰ শ্ৰদ্ধাৰ ডাক্তৰসকল, নাৰ্ছসকল, চাফাই কৰ্মী, আৰক্ষী বিষয়া, প্ৰশাসনিক বিষয়া সকলোকে আমাৰ ডিডি অসমৰ তৰফৰ পৰা সেৱা জনাইছো। আশা কৰিছো সকলো ভালে কুশলে থাকিব। আজি এই বিষয়ত কথা পাতিবলৈ আজি আমাৰ ষ্টুডিঅৰ মাজলৈ আমি আমন্ত্ৰণ জনাই আনিছো গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ কমিউনিটি মেডিচিন বিভাগৰ মুৰব্বী অধ্যাপিকা, লগতে শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অব হেল্থ এণ্ড ছায়েন্স আৰু ষ্টেট নভেল অফিচাৰ কোভিড ট্ৰেইনিঙৰ ডক্টৰ অংকুমণি শইকীয়া বাইদেউ। বাইদেউ, আপোনাক আমাৰ অনুষ্ঠানলৈ আদৰণি জনাইছো। এইখিনিতে দৰ্শকসকলক জনাই থব বিচাৰিছো যে যিহেতু আজি আমাৰ বাইদেউৰ লগত আছে, গতিকে আপোনালোকৰ কোভিড 19 সম্পৰ্কে আপোনালোকৰ মনত যেনেকুৱা ধৰণৰ প্ৰশ্ন নাহক কিয়, লগতে এইটো সময়ত যিহেতু আমাৰ কিছুমান ঠাইত ধৰক বানপানী হৈছে, বানপানীৰ সময়ত হ'ব পৰা ৰোগৰ বিষয়ে বা বিভিন্ন ধৰণৰ কাৰোবাৰ জ্বৰ, কাজ, এনেকুৱা ধৰণৰ ৰোগ নহওক, যদি আপোনালোকৰ কিবা সমস্যা আছে আপোনালোকে আমালৈ ফোন কৰিব, বাইদেউ খুব ধুনীয়াকৈ আপোনালোকৰ সমস্যাৰ সমাধান দিব। বাইদেউ, আজি আমি যিহেতু মূলতে আমি কোভিড 19ৰ বিষয়ে আমি কথা পাতিম, আচলতে কেইদিনমান আগলে আমি খুব সকাহ পাই আছিলোঁ যে অসমত চাগে এনেকুৱা নহ'ব, ইমান ৰোগী যেতিয়া অসমৰ বাহিৰৰ ষ্টেটবিলাকত হৈছিল আমাৰ অসমত চাগে নহ'ব, আমাৰ কাৰণে এয়া সৌভাগ্য, আমি তেনেকৈ মনত সকাহ লৈছিলোঁ। কিন্তু এতিয়া আজি কিছুদিনৰ পৰা দ্ৰুতগতিত আমি দেখিছোঁ যে কোভিড 19 পজিটিভ ৰোগীৰ সংখ্যা খুব দ্ৰুতগতিত আচলতে বাঢ়িছে, আৰু সেইটো কাৰণত আমাৰ ৰাইজ যথেষ্টখিনি আচলতে শংকিত হৈ পৰিছে কি হ'ব, কি নহ'ব, কেনেকুৱা পৰিস্থিতি হ'ব। গতিকে এই ক্ষেত্ৰত আপুনি কি ক'ব, শংকিত হোৱাটো উচিত নে? মই প্ৰথমতে এটা কথা ক'ম, এইটো এটা হৈছে এটা ভাইৰেল ইনফেকশ্যন। প্ৰত্যেকটো ভাইৰেল ইনফেকশ্যনৰ এটা সময়ত এটা বাঢ়ে, বাঢ়ি পেলাই এটা পিক আৰম্ভ হয়। পিকটোৰ পিছত যেতিয়া গোটেই কমিউনিটিৰ এটা ইমিউনিটি পায়, পোৱাৰ পিছত মানে এইটো কমি যায়। এতিয়া আমাৰ হৈছে কি, আমাৰ সংখ্যাটো বাঢ়িবই, আমি সেইটো কাৰণে ভয় কৰি আমাৰ লাভ নাইকিয়া। যিহেতু আমাৰ ছাপোজ প্ৰথমতে আমি যিমান কোভিড 19ৰ কেছবোৰ পাইছিলোঁ সেইবোৰ বিশেষকৈ বাহিৰলৈ ভ্ৰমণ কৰা বা বাহিৰৰ পৰা অহা এনেকুৱা মানুহখিনিৰ লগতে পাইছিলোঁ। কিন্তু এতিয়া আমি যেতিয়া পাইছোঁ যে আমি বিশেষকৈ গুৱাহাটী মহানগৰীত আমি যিখিনি কেছ পাইছোঁ সেইখিনি ধৰক বহুতখিনিৰ মাজতে আমি কোনো ধৰণৰ বাহিৰৰ লগত সম্পৰ্ক নাই বা তেওঁলোকৰ কোনো পজিটিভ কেছৰ লগত আমি সম্পৰ্ক পোৱা নাইকিয়া। গতিকে আমি এনেকুৱা সময়ত আমাৰ অকণমান আমি গুৱাহাটী মহানগৰীত বিশেষকৈ আমি ভাবিব পাৰোঁ যে গণসংক্ৰমণ আৰম্ভ হৈছে। কিন্তু মই এইখিনিতে এটা কথা ক'ব খুজিছোঁ যে গণসংক্ৰমণ আৰম্ভ হৈছে বুলি ক'লে ভয় কৰিব লগা একো নাই। আমি হৈছোঁ কি, আমি এইটো এটা ইনফেকশ্যন এনেকুৱা, আপোনালোকে এনেকৈ ভাবিব লাগিব, এইটো এটা আমাৰ যিটো পানী লগা চৰ্দিৰ নিচিনা এটা ইনফেকশ্যন। কিন্তু সেইটো হৈছে কি, যেতিয়া আমি এটা নতুন যেতিয়া শত্ৰুৰ এগেইনষ্টত আমি যুদ্ধ কৰোঁ, আমি যদি শত্ৰুটো নাজানো তেতিয়াহ'লে কি হয়, আমি নাজানো শত্ৰুটোৰ পাৱাৰ কিমান। সেইকাৰণে প্ৰথমতে আমি গোটেই পৃথিৱীখনেই ৰখি গৈছিলে বা গোটেই পৃথিৱীখনেই বন্ধ দি দিছিলে। ভাৰতবৰ্ষত যিহেতু অকণমান আগতীয়াকৈ বন্ধটো দিলে, সেইকাৰণে কি হ'ল, আমি অকণমান বুজিবলৈ সময় পালোঁ। এতিয়া আমি জনা হ'লোঁ যে ভাইৰাছটো কেনেকৈ বিয়পে, আমি তাক কেনেকৈ প্ৰতিৰোধ কৰিব পাৰোঁ। এতিয়া সেইকাৰণে মই এটাই কথা বিচাৰোঁ যে গণসংক্ৰমণ হৈছে নে নাই হোৱা এইটোতকৈ আমি বিচাৰিব লাগে যে গণসংক্ৰমণ যেনিবা হৈছেই, তেতিয়াহ'লে আমি নিজকে কেনেকৈ প্ৰতিৰোধ কৰি ৰাখিব পাৰোঁ। গতিকে মই এটাই কথা কওঁ, ভয় নকৰিব, কাৰণ এইটো এটা বেমাৰ য'ত মৃত্যুৰ সংখ্যাটো কম। মৃত্যুৰ সংখ্যা বেছি হয় অকল যদি মানুহজন বয়স্ক লোক হয় বা যদি মানুহজনৰ ধৰক কিবা এনেকুৱা ধৰক ডায়েবেটিচ, প্ৰেছাৰ, বেমাৰ, অসুখ থাকে। কিন্তু মই সেইকাৰণে এটা অনুৰোধ কৰিম যে যিসকল বয়স্ক লোক আছে বা যিসকল শিশু আছে, আমাৰ চৰকাৰৰ ফালৰ পৰা এইটো অনুৰোধ কৰি থকা গৈছে যে আপোনালোক ঘৰৰ ভিতৰত থাকক আৰু যাতে আপোনালোকে বেছি অনাহকত বাহিৰত ঘূৰি নুফুৰিব, আৰু প্ৰয়োজনীয় যিখিনি আমাৰ বিধান দিছে প্ৰতিৰোধৰ সেইখিনি আমি আকৌ কথা পাতিম। বাইদেউ, আমাৰ অনুষ্ঠানৰ প্ৰথমটি ফোন আহিছে, আমি লৈ লৈছো। হেল্ল' হেল্ল' আপুনি ক'ৰ পৰা কৈছে? অনুগ্ৰহ কৰি আপোনাৰ টিভিৰ ছাউণ্ডটো আপুনি সৰুকৈ লওক আৰু কোভিডৰ লক্ষণসমূহ জানিব বিচাৰিছে। হয়, আপোনাক ধন্যবাদ জনাইছো কোভিডৰ লক্ষণসমূহৰ প্ৰশ্নটোৰ কাৰণে। কোভিডৰ আচলতে সাধাৰণতে লক্ষণবোৰ আপুনি যদি এতিয়া দেখা যায়, বিশেষকৈ জ্বৰ হয়, কাহ হয় বা
শ্বাস প্রশ্বাসত অকমান দিগদারি হয়। কিন্তু আজি আমি আপনি যদি অসমৰ সিনেরিওটো চাই তেতিয়াহলে দেখা পাব যে 90% মানৰ ওপৰ মানুহৰে একো লক্ষণেই নাথাকে। গতিকে তথাপি আপোনালোকক মই কৈছো যেতিয়া ইনফ্লুয়েঞ্জাৰ নিচিনা আমি যিটো ইনফ্লুয়েঞ্জা বুলি কওঁ, ফ্লুৰ নিচিনা ধৰক জ্বৰ কাহ চৰ্দিৰ নিচিনা যদি আপোনালোকৰ কাৰোবাৰ হয় বা পৰিয়ালত কাৰোবাৰ হয় তেতিয়াহলে মই বিচাৰো যে আপোনালোকে চিকিৎসকৰ পৰামৰ্শ লওক আৰু পাৰিলে টেষ্টটো কৰাব। হয়, ইয়াৰ আগতে বাইদেউ আপুনি খুব ধুনীয়াকৈ কৈছিল যে শংকিত হ'ব নালাগে, কিন্তু যিখিনি আমি সজাগ হ'ব লাগে বা যিখিনি সাৱধানতা ল'ব লাগে আমি ল'ব লাগিব, আৰু সেই বিষয়ে আপোনাৰ লগত আমি কথা পাতিম কেনেকুৱা ধৰণৰ সাৱধানতা ল'ব লাগে। তো এইখিনিতে মই জানিব বিচাৰিছো যদি এটি পৰিয়ালৰ ধৰক এগৰাকী ৰোগী যদি পজিটিভ ওলাইছে, COVID-19 পজিটিভ হয়, বাকীখিনি মানুহৰ কেনেকুৱা দায়িত্ব, তেখেতসকলে কি কৰিব বা কি কৰা উচিত? প্ৰথম কথা হৈছে কি, আপুনি যদি আজিৰ গুৱাহাটীৰ পৰিৱেশটো লক্ষ্য কৰে, মই গোটেই অসমৰ কথাই কৈছো, আজি আকৌ ধৰক আপুনি অলপ দিনৰ পিছত যে অসমতো নহ'ব সেইটো ক'ব নোৱাৰে গুৱাহাটীৰ পৰিৱেশটো। সেইকাৰণে মই কৈছো যে যদি এনেকুৱা পজিটিভ কেছ ওলায় এখন ঘৰত, খুব শংকিত হৈ বহুত বেছি এটা টেৰৰ সৃষ্টি কৰিব নালাগে। আপোনালোকে যিটো আপোনালোকৰ হেল্পলাইন নম্বৰ আছে তাতে আপোনালোকে জনাওক, আৰু মানুহজনে যদি পজিটিভ হয় তেতিয়াহ'লে কি কৰিব লাগে, যিমান পাৰি আপোনালোকে মানুহজনক এটা ৰুমত ৰখাৰ ব্যৱস্থা কৰক যেতিয়ালৈকে চিকিৎসকৰ বা চিকিৎসা কোনোবা কৰ্মী আহি তেওঁলোকক লৈ নাযায়। আৰু যদি লৈ নাযায় এনেকুৱা এটা দিনো আহিব পাৰে যে আমি ঘৰতে তেওঁলোকক যদি কাৰো একো ধৰক কোনো লক্ষণ দেখা নাপাওঁ আমি ঘৰতে চিকিৎসা কৰিব পাৰোঁ, কাৰণ তেওঁ চিকিৎসাৰে একো দৰকাৰ নাই, তেওঁ খালি যদি একো আনুষংগিক যদি দেখা নিদিয়ে একোৱে নাই, খালি তেওঁ ঘৰৰ ভিতৰত নিজক আবদ্ধ কৰি ৰাখিব লাগিব আৰু তেওঁ যাতে বেলেগলৈ বস্তুটো সংক্ৰমণ নহয় সেইটো কাৰণে ঘৰৰ মানুহখিনিয়ে সাৱধানতা ল'ব লাগিব, যাতে তেওঁলোকো নিজে বাহিৰলৈ নাযায়, মাস্কখন ব্যৱহাৰ কৰে আৰু যাতে তেওঁলোকে হাত ধোৱা, যিটো সঘনাই হাত ধোৱা, আৰু মানুহজনক অলপ একাষৰীয়াকৈ ৰাখে এটা ৰুমত যদি পাৰে ভাল। যদি কেতিয়াবা এনেকুৱা হয় যে এখন ঘৰত ৰখাৰ সুবিধাটো নাই, এতিয়ালৈকে কিন্তু আমাৰ মানে গভৰ্ণমেণ্টে কি কৰিছে যে যদি আপোনাৰ ৰখাৰ সুবিধা নাই তেওঁলোকক আমি কোৱাৰেণ্টাইন ফেচিলিটিতে ৰাখো, যদি ধৰক এটাই ৰুম আছে, আৰু নহ'লে যদি আপোনাৰ আছুতীয়াকৈ ৰুম আছে আপুনি ৰুমৰ ভিতৰত থাকক, খোৱা বোৱাখিনি আপোনালোকে বেলেগে খাওক আৰু একেধৰণৰ তেনেকৈ বাচন বৰ্তন বেলেগে ৰাখক, মই ভাবো যে আপোনালোকৰ কেতিয়াও এইটো বেলেগ সংক্ৰমিত নহয়। আমাৰ আৰু এটি ফোন আহিছে, আমি ফোনটি লৈ লৈছো। হেল্ল' হেল্ল' আপুনি ক'ৰ পৰা কৈছে? হেল্ল' আমাৰ বিচ্ছিন্ন হৈ গৈছে আমাৰ ফোনৰ যোগাযোগ, আপুনি খুব ধুনীয়াকৈ কৈছে। কিন্তু এইখিনিত বাইদেউ ধৰক দেখা যায় এটি পৰিয়ালত যদি কোনোবাজন লোক পজিটিভ ওলাইছে তাৰপিছতে কিছুমান ঠাইত আমি দেখিছোঁ খুব ছ'চিয়েল মিডিয়াত তেওঁৰ ফটো দিয়া হৈছে, বহুত বেয়াকৈ লিখা হৈছে, এইবিলাকৰ দ্বাৰা সেই মানুহজনক আৰু সেই পৰিয়ালটিক মানসিকভাৱে তেওঁলোকক এতিয়া চাপ দিয়া হোৱা নাই? খুবেই হয়, এইটো মানসিক চাপৰ তাৰমানে এতিয়া COVID-19 এনেকুৱা হৈছে মানুহে পাহৰিয়ে গ'ল এইটো ভাইৰেল এটা ইনফেকশ্যন বুলি, সাধাৰণ এটা ভাইৰেল ইনফেকশ্যনেই বুলি ক'ব লাগিব, যিহেতু ভাইৰাছটো নতুন আমি সেইকাৰণে শংকিত, আৰু যিহেতু আমি আগতেই মানে প্ৰতিৰোধ কৰা বস্তুখিনি যদি ধৰক আগতেই গোটেই পৃথিৱীয়ে গম পালেহেঁতেন তেতিয়া ইমান মৃত্যুৱে নহ'লে গোটেই পৃথিৱীতে। গতিকে মই সবকে অনুৰোধ জনাওঁ, এইটো এটা ছ'চিয়েল মিডিয়াত যিটো ওলায় বা মই বেলেগ মিডিয়াৰ কথাও কৈছোঁ, মই মিডিয়া হাউচবিলাককো অনুৰোধ কৰিম যাতে মানুহৰ নাম ফটো দি পেলাই এনেকুৱাকৈ কৰি নিদিয়ে যাতে এটা ষ্টিগমা হয়। এইটো ষ্টিগমা হ'ব লগা একো অসুখেই নহয়, মই কাইলৈ মোৰো হ'ব পাৰে, কাইলৈ আপোনালোকৰো হ'ব পাৰে, আৰু এইটো এটা এনেকুৱা অসুখ যে আপোনাৰ ৰেস্পিৰেটৰী ট্ৰেক যিটো আমাৰ শ্বাস প্ৰশ্বাসৰ এটা ইনফেকশ্যন, তাতে কোনো ষ্টিগমাৰ কোনো কথা নাইকিয়া। মই সবকে অনুৰোধ কৰিম আপোনালোকে যাতে এনেকুৱা কামৰ পৰা বিৰত থাকে, এইটো আপোনালোকৰ এথিক্সৰ এগেইনষ্টত, আমাৰ এটা হিউমেন আমাৰ মানৱ যিটো আমাৰ সভ্যতা তাৰ এটা এথিক্স বুলি এটা বস্তু আছে, সেই এথিক্সৰ এইটো এগেইনষ্টত আপোনালোকে কেতিয়াও এইটো কৰা উচিত নহয়। আচলতে সকলো মানসিকভাৱে যথেষ্ট কষ্ট পায়, ৰোগীজনৰ লগতে পৰিয়ালৰ আন লোকসকলেও কষ্ট পায়, আচলতে মই দেখিছো এনেকুৱা, সেইকাৰণে আপোনাক কথাটো ওলাইছো, আপোনাৰ জৰিয়তে আমাৰ ৰাইজক আচলতে আহ্বান জনাবলৈ বিচাৰিছো। এইকেইটা বাইদেউ চৰকাৰে এটা গাইডলাইন দিছিলে যে শিশুসকল, বৃদ্ধ বা গৰ্ভৱতী মহিলাক ঘৰৰ বাহিৰৰ পৰা ওলাবলৈ মানা কৰিছে, কিন্তু যিজন আমাৰ ধৰক ঘৰৰ যিখিনি মানুহ আমাৰ চাকৰিয়াল বা ব্যৱসায় কৰে তেওঁলোকতো সদায় বাহিৰত ওলাব লাগে, গতিকে ধৰক গৰ্ভৱতী মহিলা বা শিশুজন যদি ঘৰৰ ভিতৰত থাকিলে তেওঁলোক বাহিৰত যায় তেওঁলোকে কেনেকুৱা ধৰণৰ ব্যৱস্থা ল'ব যাতে ঘৰৰে সংক্ৰমণটো মানে তেখেত লৈ আহিব নোৱাৰে? মই এইখিনিতে এটা কথা কম যে লকডাউনটোতো আমাৰ চলিউশ্যন নহয়, আমাৰ প্ৰথম অৱস্থাত লকডাউন দিলে এতিয়াতো দেখিছে আমাৰ ইকনমিটো আমাৰ যিহেতু আমি অৰ্থনৈতিকভাৱে আগবাঢ়িব লাগিব, আমি গতিকে আমি ভোকত থাকিতো কোনো মানুহ কোনো জাতি আগবাঢ়ি নাযায়, সেইকাৰণে আমাৰ লকডাউন খুলি দিলে। এতিয়া হৈছে কি, প্ৰত্যেকৰে দায়িত্ব আছে এই গোটেই বস্তুটোত, এইটো মানে এনেকুৱা নহয় যে আপোনালোকে কোনেও নাভাবিব যে এইটো গভৰ্ণমেণ্টৰ দায়িত্ব, প্ৰত্যেকৰে দায়িত্ব আছে, যেনেকে আপুনি যেনিবা বাহিৰত ওলাই যায় চাকৰি কৰিবলৈ এনেকুৱা সময়ত আপুনি বাহিৰত যাওঁতেও আপুনি যাতে এখন মাস্ক পৰিধান কৰে আৰু যাতে আপুনি হাতত হেণ্ড চেনিটাইজাৰ আছে যদি আছে, নাই যদি আপুনি এইটো সৰু চাবোনো লৈ যাব পাৰে, আপোনাৰ য'ত কৰ্মস্থলী তাত একচুৱেলি আজিকালি গভৰ্ণমেণ্টৰ নিৰ্দেশনা আছে যে আপোনালোকে চাবোন পানীৰ এটলিষ্ট ব্যৱস্থা কৰিব লাগে আৰু নহ'লে আপুনি চেনিটাইজাৰ হ'লেও ইউজ কৰিব লাগে, যেতিয়া আপুনি ঘৰৰ পৰা বাহিৰৰ পৰা আহি পায়
তেতিয়া আপনার হাত ভরি ভালকে ধুই আর যেটু মাস্ক ইউজ করেছিল সেই মাস্কটু ছঘন্টার উপরে ইউজ করব না লাগে ধুই দিব লাগে যদি আপনি লোকে নরমাল মাস্কটু ইউজ করে তেতিয়া আপনি যদি কাপড়ের মাস্ক হয় ধুব লাগিব আর যদি আপনার ডিসপোজেবল যেটু মাস্ক হয় আপনি ছঘন্টা ইউজ করার পিছন আপনি পেলাই দিব ভালকে আর দ্বিতীয় কথা আপনার এটা কথা সচা যে এখন ঘর যদি দেউতাক মাক থাকে বয়স্ক কেনেকে এভয়েড করব এটা কথাটো হইছে এখিনি সময়ত আমি সচাকে অকমান সাবধান হব লাগিব কেনেকুৱা মানুহখিনি আমি খুব বেছি ওচৰলৈ আমি যাব না লাগে তেওঁলোকক দূৰৰ পৰা আমি মাত দিব লাগিব মনৰ কথাটোতো দূৰৰ পৰা কব পাৰি আৰু গতিকে মানে আপুনি দূৰৰ পৰা মাত দিব লাগিব তেখেতসকলক ভাল পোৱাৰ স্বাৰ্থত আচলতে হয় সেইটো বুজিব তেওঁলোকেও বুজিব আপোনালোকেও বুজাব লাগিব আৰু আপোনালোকে এইখিনি কাম কৰিলে একচুৱেলি আপোনাৰ মই মানে ভাবোঁ যে এখন ঘৰত কিবা এটা খুব ভয়ৰ কথা আছে বাহিৰলৈ চাকৰি কৰিবলৈ আৰু এটি ফোন হিচাপে আমি ফোনটি লৈ লৈছো হেল্ল' হেল্ল' আপুনি কৰপৰা কৈছে মই বুকাজানৰ পৰা কৈছো হয় আপোনাৰ সমস্যাটি কব মোৰ সমস্যাটো যে ভোক নলগা কাৰণ কি হয় এইটো জানিবলৈ আকৌ এবাৰ কব ভোক যে ভোক নলগা হয় হয় আপোনাক ধন্যবাদ জনাইছো ভোক নলগাটো বহুত কাৰণত হ'ব পাৰে যদি আপুনি কোভিডৰ কাৰণে শংকিত হৈছে তেতিয়াও ভোক নালাগিব পাৰে কিন্তু মই এইখিনি সময়ত কওঁ যে ভোক এই গৰম আহিছে আমাৰ বহুত কাৰণত ভোক নলগা হ'ব পাৰে যদি আপোনাৰ জ্বৰ নাই আৰু যদি আপোনাৰ কাহ নাই আৰু যদি আপোনাৰ অকণমান চৰ্দি জাতীয় অসুখ নাই আপুনি বেছি চিন্তা কৰিবলগা কথা নাইকিয়া আপুনি ৰেগুলাৰ আপোনাৰ যিখিনি দৈনন্দিন কাম সেইখিনি আপোনাৰ কৰক অলপ যিখিনি আপুনি শাৰীৰিক পৰিশ্ৰম কৰে বা নিজকে মনেৰে যিটো মানে আপোনাৰ যিটো কৰি ভাল পায় সেনেকে কৰক ভোক নলগাৰ কাৰণ নাই কোভিডৰ কাৰণে আপুনি যদি শংকিত হৈছে মই নাজানো কিন্তু শংকিত নহব হয় আৰু এতিয়া আপুনি খুব ধুনীয়াকে কৈ আছিলে যে বাহিৰত যিজন মানুহ ওলাই যাব তেওঁ কেনেকুৱা সাৱধানতা ল'ব লাগে এতিয়া একদম সৰু কথা বা সুধিব লাগে নে নাজানো কিন্তু মোৰ মনত আহিছে কিন্তু আপোনাক সুধিব বিচাৰিছো ধৰক আমি বাহিৰৰ পৰা আমি বজাৰ সমাৰ কৰি লৈ আহিছো এইবিলাকৰ ক্ষেত্ৰত আমি কেনেকুৱা ধৰণৰ সাৱধানতা ল'ব লাগে কেনেকে আমি ৰাখিব লাগিব অনাৰ পিছত আমি কেনেধৰণে এইবিলাক চাফ চিকুণ কৰিব লাগে এতিয়ালৈকে মানে মই যদি বিজ্ঞানৰ তথ্যমতে যাওঁ এতিয়ালৈকে এনেকুৱা প্ৰুফ মানে প্ৰমাণ হোৱা নাই যে শাক পাচলিৰ থ্ৰুৱেদি আমাৰ কভিডটো যায় গতিকে আমি আমিতো এনেও শাক পাচলি ধুই খাব লাগে ভালকে গতিকে একেধৰণৰ নিয়মে পালন কৰিব লাগে কিন্তু এইটো ক'তো মানে নাই অহা যে মানে আপুনি শাক পাচলিটো গৰম পানী এনেকুৱাও মই শুনিছো যে গৰম পানী চাৰ্ফত দি ধুৱে গতিকে সেনেকুৱা কাম যদি আপোনালোকে নকৰে কিয় নোহোৱা হৈ যাব আৰু তাৰ এটা কেমিকেল হয় ন সেইটো সেইটোৰ পৰা বা কি হব আপোনালোকে নাজানে গতিকে আপুনি হয় অকমান গৰম পানী ধুব পাৰে বা আপোনালোকে এনেই নৰ্মেল পানী দি ধুৱক আৰু ভালকে মানে কুক কৰি খাওক ভালকে ৰান্ধি খাওক আৰু যিবিলাক আপোনালোকে কেঁচাই খায় সেইবিলাক ভালকে ধুৱক ভালকে মানে পানী ধুৱক আৰু যিবিলাক প্লাষ্টিকৰ বেগত হয় কোনোবাই কয় যে কভিড থাকিব পাৰে বুলি আপোনালোকে আমি এনেও প্লাষ্টিকৰ বেগ ব্যৱহাৰ কৰিব নালাগে আমাৰতো এনেও চৰকাৰৰ নিৰ্দেশনা আছিল বাধা আছে গতিকে প্লাষ্টিক বেগটো মই কেতিয়াও নকওঁ যে প্লাষ্টিক বেগটো ব্যৱহাৰ কৰিব লাগে যদি ব্যৱহাৰ কৰিছে আপোনালোকে মানে বেগটো পেলোৱাৰ ব্যৱস্থা কৰক আৰু হাতটো ধুৱক মই আটাইতকৈ এইটোৱে কথা কম যিহেতু কভিড নাইণ্টিনটো শাক পাচলি বা খোৱা বস্তু দি নাযায় কিন্তু সেইটো যদি আপুনি হাতেৰে চুৱে আৰু সেই হাতটো আপুনি মুখত লয় গতিকে আপুনি সদায় মনত ৰাখিব যিকোনো কাম কৰাৰ পিছতে বা খোৱা বোৱাৰ আগত বা বনোৱাৰ আগত আপুনি হাতটো ধোৱাৰ ব্যৱস্থা কৰক মানে যিমানখিনি পাৰোঁ আমি হাতখন ধুই থাকিব লাগিব হয় বাইদেউ এইখিনিতে মোৰ মনলৈ এটা কথা আহিছে যেতিয়া আমি শিশুসকলৰ কথা কৈছিলোঁ আজি তিনিমাহ চাৰিমাহ হ'ব হ'ব লাহেকৈ শিশুসকল ঘৰৰ ভিতৰত তেওঁলোকৰ স্কুল বন্ধ তেওঁলোকে বাহিৰত খেলিব যাব পৰা নাই অকল সেই ঘৰৰ আৰু ধৰক এনেকুৱা টাউনবিলাকৰ ভিতৰত দুটা তিনিটা ৰুমৰ ভিতৰত তেখেতসকল আবদ্ধ হৈ থাকিব লগা হৈছে এইখিনি সময়ত শিশুবিলাকৰ ওপৰত কেনেকুৱা ধৰণৰ মানসিক চাপ পৰিব পাৰে শিশুৰ ওপৰতো সাংঘাতিকে মানসিক চাপ দুটা ঘটনাৰ কাৰণে হ'ব পাৰে এটা হৈছে কি চাব যাৰ ঘৰত আপুনি ভাবক এটা কেছ পজিটিভ হৈছে দেউতাক বা মাক সেই দেউতাক মাকক হস্পিটেলত ৰাখিছে আৰু তাৰ ওপৰত আমি যদি দেখি থাকোঁ বা এটা টেৰৰ যদি চিটুৱেশ্যন হয় সমাজত এতিয়া যদি আমি সমাজৰ মানুহখিনিয়ে সেইটো দায়িত্ব লৈ এইটো বুজি নাপাওঁ যে যে এইটো এটা ইমান ভয় কৰিব লগা বেমাৰ নহয় তেতিয়া সেই শিশুটোৰ কি এটা মনৰ ভাৱ হ'ব তাৰ ওপৰত আছে কি তেওঁ স্কুল যোৱা নাই তেওঁ আচলতে শিশু অৱস্থাত কি হয় মানুহে ইজনে সিজনৰ লগত খেলে খেলি পেলাই মনৰ এটা বিকাশ হয় আপোনালোকে যদি চাই চাইল্ড চাইকলজি চায় সেই বিকাশটোৰ থ্ৰুৱেদি তাহাঁতি নিজকে ভেণ্টিলেট কৰে গতিকে সেইটো হ'ব পৰা নাই তেওঁলোকে এটা বিৰাট ষ্ট্ৰেছত থাকে গতিকে মই এইখিনি সময়ত মই সকলোকে এটা অনুৰোধ কৰিম এই শিশুখিনিক তেওঁলোকক কেনেকে মিনিংফুলি ইউজ কৰিব পাৰে যেনেকে আপুনি যিকোনো ক্ৰিয়েটিভ কামত আপোনালোকে তেওঁলোকক ইউজ কৰিব পাৰে এখন ঘৰত ৰুটিন থাকিব লাগে এতিয়াও যে স্কুল বন্ধ বুলি যে ৰুটিনখন নাথাকিব এনেকুৱা নহয় ৰুটিন এখন থাকিব লাগে আৰু যিটো ছচিয়েল মিডিয়া বা টিভি বা এনেকুৱা ডিজিটেল কিবা বস্তু তেওঁলোকে ইউজ কৰে অকণমান হ'লেও চাব কাৰণ আপুনি চাওক বহুত মিছা বাতৰি ওলাই আছে কভিডৰ কাৰণে যে আপুনি আমাৰ অসমৰ কথাই যদি চাওক আমাৰ কিমান মানুহ ভাল হৈ ওলাই গৈছে তাৰপিছত আমি যদি সেই ষ্টৰিবোৰ দেখুৱাওঁ
মানসিক স্ট্রেসটো আমি বুঝি পাব লাগিব আৰু একৰ্ডিংলি তেওঁলোকে যেনেকে যি কৰি ভাল পায় তেওঁলোকক কৰিব দিব লাগিব এটা ৰুটিন কৰিব লাগিব আৰু যাতে সমাজত এটা টেৰৰ সৃষ্টি নহয় সেইটো অকণমান চাব লাগিব এইখিনি বাইদেউ এইমাত্ৰ আপুনি কৈছিলে যে আমাৰ অসমত মৃত্যুৰ সংখ্যা কম সঁচাকে আমি নিজকে আচলতে সৌভাগ্য বুলি ভাবো কাৰণ বাকী ভাৰতৰ বাকী দেশৰ ক্ষেত্ৰত ভাৰতত কম আৰু ভাৰতৰ ক্ষেত্ৰত অসমত যথেষ্টখিনি কম মৃত্যুৰ সংখ্যা সেই আমাৰ কাৰণে আপুনি কাৰণ কি বুলি ভাবে আমাৰ মানুহবিলাকৰ ইমিউনিটি পাৱাৰটো আমাৰ বেছি আছে নে কি বুলি ভাবে কাৰণ মই প্ৰথমতে কম যে আমাৰ যিখিনি মানুহ হৈছে তেওঁলোক বেছিভাগে ইয়াং মানুহ তাৰমানে বেছিভাগে ঘূৰি আহিছে বাহিৰত কাম কৰি হয় বাহিৰত কাম কৰিবলৈ কোন যাব এটা ইয়াং মানুহখিনিয়ে যাব ডেকা মানুহখিনি কৰ্মত তেওঁলোক বাহিৰত গৈছে গতিকে ডেকা মানুহৰ মাজত কভিডৰ মৃত্যুৰ সংখ্যা অতি কম কাৰণ আমাৰ সেই ক্ষমতাটো আছে তেওঁলোকৰ লগত কভিডৰ লগত যুঁজিবলৈ কিন্তু কথাটো হৈছে যদি যেতিয়া বুঢ়া মানুহ এতিয়া যিখিনি মানুহ ঢুকাইছে বেছিভাগে অকণমান বয়স্ক বা তেওঁলোকৰ কিবা অসুখ আছে অন্যান্য গতিকে সেইটো কাৰণে আমাৰ ইয়াত কম আৰু এটা কথা হৈছে কি অৱশ্যে এইটোৰ মানে ৰিচাৰ্চ চলি আছে যেনেকে আমাৰ অকণমান ইমিউনিটিও আছে নেকি আমি বেলেগ বেলেগ ভাইৰাছো পাই আছো বা মেলেৰিয়াৰ লগতো কিবা এটা ৰিচাৰ্চ হৈ আছে কিন্তু এতিয়াও মানে খুব সাংঘাতিককে এটা এভিডেন্সটো প্ৰুভ হোৱা নাই মানে ভাইৰাছৰ লগত যে যুঁজাৰ আমাৰ যুঁজি যুঁজি আমি ক্ষমতাটো আমাৰ আছে এইখিনিতে চৰকাৰৰ তৰফৰ পৰা ৰেণ্ডম টেষ্টৰ ব্যৱস্থা কৰিছে কোৱা হৈছে যে গুৱাহাটী মহানগৰীতে 50,000 টেষ্ট কৰিব চৰকাৰৰ তৰফৰ পৰা কিছুমান মানুহ ছিলেক্ট কৰিছে যে এনেকুৱা এনেকুৱা ঠাইত আমি টেষ্ট কৰিম কিন্তু তাৰ উপৰিও কোনবিলাক মানুহে নিজে যাচি মানে উপযাচি যাব যে মই কভিড টেষ্টটো কৰোঁ তেওঁ কেনেকুৱা কিবা লক্ষণ দেখিলে যাব নে তেনেকুৱা কিবা কি কাৰণত যাব আৰু তেওঁ ক'ত যাব হয় প্ৰথমতে হৈছে কি তেওঁলোকে কেতিয়া যাব নিজৰ যেতিয়া ইনফ্লুয়েঞ্জাৰ নিচিনা বেমাৰ হয় ইনফ্লুয়েঞ্জা মানে জ্বৰ কাহ চৰ্দিৰ নিচিনা বেমাৰ হয় তেতিয়া তেওঁলোকে কিন্তু নিজে যোৱা উচিত সেইটোত কিন্তু আপোনালোকে যদি আমাৰ যিটো স্ক্ৰীনিং চেণ্টাৰ আছে এতিয়াতো আপোনালোকৰ বহুত ঠাইতে চোৱাব লৈ আছে আমাৰ 12টা চেণ্টাৰ টোটেল চোৱাব লৈ আছে গতিকে তাতে যদি যায় আপোনালোকে সেইবিলাক গভৰ্ণমেণ্টে উলিয়াইও দিছে লিষ্টখন আৰু তাতে গ'লেও বা গুৱাহাটী মেডিকেল কলেজত গ'লেও আপোনালোকৰ সেই চোৱাবটো ল'ব গতিকে এটা কথা প্ৰথমতে ইনফ্লুয়েঞ্জাৰ নিচিনা আগতে আমি যিটো কওঁ যে আমাৰ ইনফ্লুয়েঞ্জা হৈছে জ্বৰ কাহ চৰ্দি জাতীয় আৰু দ্বিতীয় কথা নিজে যদি ভাবে যে কোনোবা এটা পজিটিভ কেছৰ লগত মই কণ্টেক্টত আহিছিলো যেনেকে ধৰক এনেই এবাৰ তেওঁৰ কাষেদি পাৰ হৈ যোৱাটো কণ্টেক্ট নহয় সেই মানুহজনৰ লগত যদি আপুনি 1 মিটাৰৰ কমৰ ডিষ্টেঞ্চত আছে মোৰ দেন ধৰক 15 মিনিটৰ ওপৰত মাস্ক টাচ নোহোৱাকে আপুনি কথা পাতিছে বা তেওঁৰ লগত যি নহওক তেতিয়াহ'লে আপুনি যদি ভাবে আপুনি টেষ্ট কৰিব পাৰে নিজে যাব পাৰে আৰু যদি আপুনি ভাবিছে আপোনাৰ জ্বৰ হৈ আছে বা আপোনাৰ মূৰৰ বিষ হৈ আছে বা আপুনি নিজে ভাবিছে যে মই আজিকালি এনেকুৱা হৈছে যে আমি যদি তেনেকে যায় আমি টেষ্টটো কৰাওঁ আৰু ধৰক কোনোবা এজন ব্যক্তি যদি ভাবে মই কভিড-19 পজিটিভ মই হ'ব নালাগে গতিকে সেই ক্ষেত্ৰত আগতীয়াকৈ কিবা ল'ব পৰা কিবা ব্যৱস্থা কিবা চিকিৎসা কিবা মেডিচিন তেনেকুৱা কিবা আছে নেকি এতিয়ালৈকেতো ওলোৱা নাই এটা যিটো এটা মেডিচিন ওলাইছে সেইটো খালি একদম খুব যাৰ বেছি হয় চিভিয়াৰ বুলি আমি খুব দেখি আছো মেডিচিন খুব ভাল খবৰ সেইটো কিন্তু আমাৰ মানে যিখিনি আমাৰ ইয়াত হৈ আছে যাৰ চিম্পটম একো নাইকিয়া লক্ষণ নাই তেওঁলোকৰ কাৰণে নহয় সেইটো বেছি আচলতে তেওঁলোকৰ কাৰণে একো নালাগেই আপোনালোকে যদি নিজেও ভাবে মোৰ কভিডৰ নিচিনা হৈছে নেকি বুলি আপুনি ঘৰত সোমাই দিয়ক এটা হেৰি আপুনি ঘৰত সোমাই দিয়ক নিজৰ ৰুমত সোমাই দিয়ক ৰুমৰ দৰ্জাখন মাৰি দিয়ক ঘৰৰ মানুহক কওক যে আপোনাৰ খানা বা আপোনাৰ যিখিনি খাদ্য বস্তু আপোনাৰ দৰ্জাৰ মুখত থওক আপুনি তাৰ পৰা লওক ডিচপজেবলত খাওক আপুনি মাস্কখন মাৰি থাকক আপোনাক মোক মানে এইটো মই এটলিষ্ট ক'ব পাৰো যে মানে আপোনাৰ কভিডটো কালিও নিবিয়পে আৰু আপুনি যদি ডেকা মানুহ হয় যদি আপোনাৰ বেলেগ অন্যান্য একো ৰোগ নাথাকে তেতিয়া আপুনি নিজে ভাল হ'ব হয় আমাৰ এটা ফোন আহিছে আমি ফোনটি লৈ লৈছো হেল্ল' হেল্ল' আপুনি ক'ৰ পৰা কৈছে মই ভৰিৰ বিষ আৰু পেটৰ বিষ আমাৰ অৰুণাচলৰ পৰা কৈ আছো হয় মই ডিফেন্সৰ চাৰ্ভিচ কৰোঁ আজি ধৰক 3-4 মাহ ধৰি মোৰ ভৰিৰ বিষ আৰু পেটৰ বিষটো আছে অলপত পেটত আকৌ এবাৰ ক'ব পেটটো বিষায় হয় আৰু ভৰিকেইটা বিষায় হয় আপোনাক ধন্যবাদ জনাইছো পেট আৰু ভৰি বিষায় তেখেতৰ আপুনি কৈছে যে 3 মাহৰ পৰা হৈ আছে গতিকে ইমান দীঘলীয়া এটা অসুখ আচলতে কভিডটোতো আপুনি জানেই আমাৰ ধৰক ইমান দীঘলীয়া 3 মাহৰ পৰা যদি এনেকে হৈ আছিলে আপুনি কভিড থাকিলে ইমান সময় আপোনাৰ আৰু জ্বৰ আহিলেহেঁতেন গতিকে তথাপি আপুনি যিহেতু ডিফেন্সত কাম কৰে আৰু যিহেতু ডিফেন্সত কাম কৰিলে কি হয় আপোনাৰ বহুত মানুহ একেলগে থাকে আৰু বহুত মানুহ একেলগে থাকিলে যেতিয়া আমি সঁচাকে কওঁ ছ'চিয়েল ডিষ্টেঞ্চিং যিটো সেইটো মনা নহয় এনেকুৱা এনেকুৱা য'ত যিবিলাক সম্ভৱ নহয় যেনেকে স্কুল এখনত সম্ভৱ নহয় তেনেকুৱাই
সেইকাৰণে মই কওঁ যে আপুনি যদি অকণমানো সন্দেহ কৰিছে আপুনি টেষ্টটো কৰাই লওক, কিন্তু মই ভবা নাই যে এইটো কভিডৰ কাৰণে হ'ব পাৰে বুলি। আৰু আপোনাৰ কাৰণ যিটো পেটৰ বিষ বুলি কৈছে এতিয়ালৈকে প্ৰমাণ হোৱা নাই যে কভিডত পেটৰ বিষ হয়, আৰু কভিডটো ইমান 3 মাহ ধৰি আপোনাৰ এনেকে হৈ নাথাকে। কভিডৰ আপোনাৰ যিটো আমাৰ পিৰিয়ড বুলি কওঁ সেইটো 2-14 দিনৰ ভিতৰত আপুনি ইনফেকচনটো পোৱাৰ পিছত আপোনাৰ লক্ষণটোৱে দেখা দিয়ে। তথাপিও মনত যিহেতু যদি তেওঁৰ শংকা এটা থাকে কৰাই লওক। হয়, আপুনি তেতিয়া কৈছিলে যে যদি তেওঁ কাৰোবাৰ কভিড পজিটিভ হৈছে যদি অন্যান্য একো ৰোগ নাথাকে বা তেওঁ যদি দেখা মানুহ হয় নিজকে বেলেগে ৰাখিলে যথেষ্টখিনি সুফল পাব। খোৱা লোৱাৰ কথাও আপুনি কৈছিলে, এইখিনি মই জানিব বিচাৰিছো যে খোৱা লোৱাৰ কিবা ইয়াতে মানে প্ৰভাৱ আছে নেকি, কেনেকুৱা ধৰণৰ খোৱা লোৱা আমি ল'ব লাগে? এইটো এটা ভাইৰেল ইনফেকচন, আপুনি জানে যে আমাৰ মানে যিটো মাজু আই বুলি কয় বা মিজলছ বুলি কয়, চবতে আমি কি কৰোঁ, আমি অকণমান সুষম খাদ্য খালে আমাৰ আগতে সেইটো সুষম খাদ্য এটা খাব লাগে। কিন্তু এই কভিডৰ ইনফেকচনত আমি বেছিকে এটা কথা কওঁ যে আপোনালোকে যিবিলাক ভিটামিন চি জাতীয় বস্তু, যেনেকে ধৰক আপুনি টেঙা জাতীয় বস্তু ঘৰত নেমু খোৱা বা এনেকুৱা ধৰণৰ বস্তুবোৰ, এটা মানে ঘৰখনত এখন সুষম আহাৰ এনেও লগা হৈছে, যিটো বেলেন্স ডাইট, বেলেন্স ডাইট বুলি কওঁ, যেনেকে তাত চব থাকিব লাগে, ধৰক আপোনাৰ শাক পাচলি থাকিব লাগে, পাৰিলে আপোনালোকে যদি মাছ খায় মাছ থাকিব লাগে, আৰু ধৰক অকণমান টেঙা জাতীয় বস্তু থাকিব লাগে যিটোৱে অকণমান আমাৰ ইমিউনিটি দিয়ে বুলি কিছুমান ৰিচাৰ্চে কৈছে। এইখিনি সময়ত কভিড-19 চাৰিওফালে কভিড-19 সকলোৰে মুখত, এইকেইটা দেখা গৈছে যিবিলাক আমাৰ অন্যান্য বেমাৰ, আগতে আমাৰ জ্বৰ হৈছে আমি তৎক্ষণাত ডক্টৰৰ ওচৰলৈ গৈছিলোঁ, এতিয়া কিন্তু আমাৰ জ্বৰ হওক কাহ হওক বা অন্যান্য যদি কিবা হৈছে অকণমান বুকুখনে বিষাইছে আমি ডক্টৰৰ ওচৰত যাবলৈ অকণমান আমাৰ ভয় এটা হৈছে, শংকা এটা হৈছে, এইখিনি আপুনি কি ক'ব, এইখিনি ৰোগীৰ ক্ষেত্ৰত আপুনি কি ক'ব, কি কৰা উচিত তেখেতসকলে? শংকাটোতো মোৰ মতে কৰাটো উচিত নহয়। এতিয়া যেনেকে মই এটা উদাহৰণ দি কওঁ, যেনেকে আমাৰ গুৱাহাটী মেডিকেল কলেজ হস্পিটেলখন খুলি দিছে, আমাৰ কভিড হস্পিটেলখন বেলেগ, যে আপোনাৰ যদি কিবা তেনেকুৱা, মই তেনেকুৱা প্ৰত্যেক ঠাইতে হস্পিটেলবোৰ আছে, আমাৰ যিটো গাঁৱে ভূঞে যিখিনি হস্পিটেল আছে তাতে খোলা আছে, সেইখিনি আপোনালোকে সেইখিনিতো আপোনালোকে নিঃসংকোচে যাওক, খালি যাওঁতে আপোনালোকে নিজৰ মানে নিজৰ যিখিনি সাৱধানতা ল'ব লাগে ল'ব লাগে, আপোনালোকে মাস্ক কেইখন মাৰি যাওক, আপোনালোকে হাতটো ধোৱক। আমাৰ বাইদেউ আৰু এটা ফোন আহিছে, ফোনটি লৈ লৈছো। হেল্ল' হেল্ল' আপুনি ক'ৰ পৰা কৈছে? হয় মই ভৰি বিষ আৰু পেটৰ বিষৰ বিষয়ে জানিব বিচাৰিছো। মই ভৰিটো মানে দুইটা ভৰিয়ে বিষাই থাকে মোৰ। কিমান দিনৰ পৰা? হয় কিমান দিনৰ পৰা? বিচ্ছিন্ন হৈছে আমাৰ তেখেতক, ফোনটো আমাৰ কাটি গ'ল, ভৰি বিষাই থাকে, কি ক'ব? নহয় এতিয়া কথাটো হৈছে ভৰি বিষটো আপোনাৰ কিমান দিনৰ, এতিয়া যদি এইটো 6 মাহৰ আগৰ ভৰি বিষ হয় তেতিয়াহ'লে হেৰি নহয়, কিন্তু তথাপি মই কৈছো আপুনি যদি ভাবে, কাৰণ কভিড এটা নতুন বেমাৰ, আমি আজি কৈছো জ্বৰ কাহ আৰু কেতিয়াবা কিছুমান, এতিয়া আমি কিছুমান ৰোগী দেখা পাইছো যাৰ একোৱেই নহয়, খালি অকণমান ভৰিৰ বিষ বা এনেকুৱাও হৈছে, আমি ইভেন অসমতে এনেকুৱা অভিজ্ঞতা আছে, গতিকে আপোনালোকে যদি তেনেকে অকণমান হ'লেও ভাবে আপোনালোকে টেষ্টটো কৰাই লওক, যিহেতু টেষ্টটো আজিকালি চবতে কৰা যায়, যিকোনো আমাৰ অসমৰ যিকোনো মানে মেডিকেল কলেজবিলাকত কৰা হৈছে, গতিকে আপোনালোকে কৰাই ল'ব পাৰে। হয় আমাৰ আৰু এটা ফোন আহিছে, আমি ফোনটি লৈ লৈছো। হেল্ল' হেল্ল' আপুনি ক'ৰ পৰা কৈছে? মই খুব মানে ভাল পাইছো এই কুৱেশ্যনটোত। হয়, তেওঁ যিহেতু ইমিউনো চাপ্ৰেশ্যন লৈ আছে তেতিয়াহ'লে তেওঁ অকণমান আপুনি আৰু সাৱধান হ'ব লাগিব। সাৱধান হ'ব লাগিব মানে কি, যেতিয়া মানুহৰ ইমিউনিটিটো, ইমিউনো চাপ্ৰেশ্যন মানে ইমিউনিটিটো তেওঁ কমি আছে, ধৰক আমি কেঞ্চাৰত লয়, ৰিউমেটইডত লয়, এতিয়া আপোনালোকে তেওঁক যাতে এক্সপ'জাৰটো নাপায় তেওঁক অকণমান ঘৰৰ ভিতৰত ৰাখিব, এটলিষ্ট অকণমান কভিডটো আমাৰ আৰু অলপমান খাম কটালৈকে আপুনি তেওঁক যাতে ঘৰৰ ভিতৰত ৰাখে, বেলেগ মানুহৰ লগত যিকোনো মানুহৰ লগতে যাতে অকণমান তেওঁ মানে সংস্পৰ্শলৈ নাহে এইটো চাব, আৰু যিহেতু বয়স্ক মানুহ বা সৰু ল'ৰা ছোৱালীৰ লগত এইটো প্ৰব্লেম হয়, মই কথাটো শ্বেয়াৰ কৰিব খুজিছোঁ যে সৰু ল'ৰা ছোৱালীয়েও মাছ মৰাটো অকণমান দিগদাৰ। এটা কথা আছে, দুবছৰৰ তলৰটো এনেও মাস্ক মাৰিবলৈ আমি কোৱাই নাই, পচিবল নহয়, আৰু দুবছৰৰ ওপৰতো ধৰক মাস্কৰ গাঁঠিটোৱে বেয়া বেয়াকে লাগিল। হয় এতিয়া অকণমান ৰখাইছো আৰু এতিয়া ফোন আহিছে, আমি ফোনটি লৈ লৈছো। হেল্ল' হেল্ল' আপুনি ক'ৰ পৰা কৈছে? হয় হয় আপোনাৰ প্ৰশ্নটি কৰিব।
আপনার প্রশ্নটি কব প্রশ্নটি হল যে কোয়ারেন্টাইনত আসি হ্যাঁ কোয়ারেন্টাইন আসলে আসিল আপনি যে খাওয়া দাওয়া করেছে ঘরের ভিতর আপনাদেরকে হেলথ ডিপার্টমেন্ট মানুষ কইসলে যে এনেকা যে ডিসপোজাল প্লেটত খাব নহয় জানো হ্যাঁ কিন্তু তাই যে রুমত আছে তাই 14 ডেজ ইয়াতে থাকে আর ডিসপোজাল থাকে আনহাইজেনিক হয়ে যাব নয় ডিস্পোজেবল মানে কি আপনি এবার খালে পেলাই দিলে মানে আপনি হয় কোয়ারেন্টাইন সেন্টার বিলাকতো আপনার ডাস্টবিনত রাখিলে কিন্তু 14 ডেজে দুই বেলা খালে তো 28 প্লেট হয়ে যাব না হয় জমাই রাখিলে বাইরে পেলাবে মানুষ নাই ডিসইনফেকশন আমি যেটা করো একটা রুল আছে সাইন্টিফিক ওয়েট আছে সেই ওয়ে মতে করা যায় আমি মানে কেতিয়াও আমি রাখি থই পেলে রাখি থলেও আমি তাতে বানপানীৰ সময় এইখিনি সময়ত আৰু বিভিন্ন ধৰণৰ ৰোগ হোৱা দেখা যায় গতিকে এই ৰোগসমূহৰ পৰা বাচি থাকিবৰ কাৰণে আমি কি কি সাৱধানতা আচলতে ল'ব লাগে এতিয়া একচুৱেলি বহুত ৰোগ আহিব এতিয়াতো বানপানীৰ কাৰণে আপোনাৰ ডায়েৰিয়া আহিবই মেলেৰিয়া আহিব পাৰে জাপানিজ এনকেফেলাইটিছ আহিব আৰম্ভ হ'ব এতিয়া ডেংগি আহিব গতিকে এইখিনি সময়ত আপোনালোকে কিছুমান বস্তু এটা হৈছে কি খোৱা পানীৰ পৰা হোৱা বেমাৰখিনি আৰু এটা হৈছে মহৰ পৰা এই দুটা বস্তু সাৱধান হ'ব লাগিব মহৰ কাৰণে আপোনালোকে ডেংগিৰ কাৰণে যিখিনি ধৰক আপোনাৰ ঘৰৰ ভিতৰত যাতে পানী জমা হৈ নাথাকে আমি যে সৰু সৰু ফুলৰ টাববিলাকত অলপ অলপ পানী দি থওঁ অলপ কস্মেটিক ঘৰটো সজাবলৈ আমি কিছুমান পানী জমা কৰি ৰাখোঁ সদায় পানীবোৰ সলাব তাৰমানে 7 দিনৰ ভিতৰত আপুনি পানীটো আচলতে সলাব লাগে নহ'লে ডেংগিৰ মহটোৱে আপোনাৰ মানে মহটো প্ৰজনন হয় আৰু দ্বিতীয় কথা আপুনি আঁঠুৱা ডেংগিৰ মহটোৱে যিহেতু আপোনাৰ দিনত কামোৰে আপোনাৰ দিনত হ'লেও শুওঁতে আঁঠুৱা লোৱাৰ ব্যৱস্থা কৰিব লাগিব আৰু খোৱা পানীটো যিখিনি লোক ধৰক বানপানীৰ হোৱা ঠাইবিলাকত আছে মই তেওঁলোকক অনুৰোধ কৰিম যাতে তেওঁলোকে আৰু অলপ বেছি সাৱধান হয় কাৰণ কভিড আৰু বানপানীৰ লগত জড়িত ৰোগ গোটেইখিনি যদি লগ লাগে কিমান এটা বিধ্বস্ত পৰিৱেশ হ'ব সেইকাৰণে বানপানী মই তাত কম যে আপোনালোকে যাতে পানী অলপমান উতলা পানী খায় মানে বইল কৰি এটলিষ্ট 15 মিনিট বইল কৰি পানী খায় এইখিনি কৰিলে আমি কভিডৰ লগতে অন্যান্য ৰোগৰ পৰা আমি বাচি থাকিব পাৰোঁ আচলতে বাইদেউ আজি বহুতখিনি কথা পাতিবলগীয়া আছিলে কিন্তু আমাৰ সময় হৈছে আমাৰ অনুষ্ঠান সামৰিব লাগিব আপোনাক ধন্যবাদ জনাইছো আকৌ আপোনাক এনেকে লগ পাম বুলি আশা কৰিছো আশা কৰিছো আমাৰ আজিৰ অনুষ্ঠানৰ পৰা আপোনালোকে যথেষ্টখিনি উপকৃত হ'ব গতিকে আপোনালোকক আকৌ এবাৰ অনুৰোধ জনাইছো আপোনালোক শংকিত নহ'ব আপোনালোক সজাগ হওক সাৱধান হওক কভিড-19ৰ বিৰুদ্ধে এই যুদ্ধখনত আমাৰ আশা যে আমি এদিন জয়ী হ'মে আপোনালোক সকলোৰে মংগল কামনা কৰি আমাৰ আজিৰ অনুষ্ঠান আমি ইমানতে সামৰিছো।